সকলকে নমস্কার জানাই আজি মই মোৰ ভিডিওটোলৈ আপোনালোকক স্বাগতম জনাইছো। আজি ভাবিলো অকণমান বেলেগ ধৰণে মোৰ ভিডিওটো আৰম্ভ কৰোঁ। আপোনালোকক কেনেকুৱা লাগে জনাব দেই। এতিয়া প্ৰথম কামটো হ'ল মোৰ এইখন পানী থৈ দিছোঁ, এইখন খাই ল'ম। তাৰপাছত আৰু যদি যাব পাৰোঁ বাৰু আপোনালোকক দেখাম এতিয়া মই এইখন পানী খাম। আৰু মোৰ এইজনা এয়া পানী খাই আছে। আচলতে আমি চবেই ৰাতিপুৱা অকণ অকণ পানী খাওঁ, লগত অকণ অকণ হালধি, কেঁচা হালধি। আৰু এইফালে এয়া ছোৱালীয়ে এক্সাৰচাইজ কৰি আছে, পুৰা এক্সাৰচাইজ কৰিছে আৰু তাই। হব নেকি, হব নেকি, তাই আৰু পল দাদাকক দেখি দেখি তাই জুচ জুচ পুৰা এক্সাৰচাইজ কৰা। জিভাখন কি কৰি যায়, হব আৰু নকৰোঁ হা, ভিডিঅ' নকৰোঁ হা, দেই তুমি কৰি থাকা, হ'বনে? ৰাতিপুৱা উঠি আমাৰ অকণমান অকণমান পানী খোৱা, লগত অকণমান হালধি, সকলোৰে নিয়ম। আৰু ল'ৰা ছোৱালীকেইটাই ৰাতিপুৱা সদায় অকণমান অকণমান এক্সাৰচাইজ কৰে, আৰু এক্সাৰচাইজ কৰাটো নিজৰ দেহৰ কাৰণে ভালো, গতিকে সিহঁতে অকণমান এক্সাৰচাইজ কৰে। ছোৱালীয়ে কৈ আছে মোক দেখাবা মোক দেখাবা, গতিকে তাইক অকণমান ভিডিঅ' কৰি আপোনালোকক দেখালোঁ। এতিয়া ন বাজু বাজু হ'ল, মই আৰু ধূপ জ্বলালোঁ, গা ধুই আহি ধূপ জ্বলালোঁ, ধূপ চাকি জ্বলালোঁ আৰু পূজা পাঠ কৰি মই দিনটোলৈ আজৰি হ'লোঁ। এতিয়া আপোনালোকক মই বনাই দেখাম পনীৰ আৰু গাখীৰেৰে তৈয়াৰ কৰা ক্ষীৰ। আৰু অকণমান লৰালৰি কৰিম কাৰণ আজি মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট দিছে, মোৰ মামাৰ ছোৱালীয়ে দিছিলে, মোৰ ভতিজা এজনীয়ে দিছিলে, সকলোৰে ৰিজাল্ট ভাল হৈছে। আৰু মোৰ ওচৰতে সৰু সৰু দুটা দুই চাৰিটা ল'ৰা ছোৱালী আছিলে, সিহঁতৰো ৰিজাল্ট ভাল হৈছে। গতিকে মই চবৰে খবৰ ল'বলৈ যাম, এপাক গ'লে ভাল লাগে মনটো। আৰু সৰু মানে আৰু মেট্ৰিক পৰীক্ষা দিছে যিহেতু সৰু বুলি নকওঁ বাৰু, এতিয়া সিহঁতে অকণমান অকল অলপ ডাঙৰ হৈছে, তথাপিও বাৰু সৰুৰ পৰা দেখি আছে যেতিয়া সৰু সৰুৱেই অনুভৱ হয়। মোৰ ভতিজাজনীয়ে দিছিলে, তাইয়ে বোলে ছেকেণ্ড ডিভিজন পাইছে শুনিছোঁ। আৰু মামাৰ ছোৱালী দুজনীয়ে দিছিলে, এজনী টিনা আৰু এজনী নিহা, টিনাই 5টাত লেটাৰ পাইছে আৰু নিহাই বোলে 6টাত লেটাৰ পাইছে। গতিকে ৰিজাল্ট যেনেকুৱাই নহওক দিছে যেতিয়া আৰু নগৈতো নোৱাৰি, গতিকে মই লৰালৰিকৈ ক্ষীৰ বনাই আপোনালোকক দেখাম আৰু সিহঁতৰ খবৰ ল'বলৈ যাম। আপোনালোকক মই তাৰো অকণ অকণ দৃশ্য দেখাম বাৰু। বাৰু এতিয়া আহক পনীৰ আৰু গাখীৰেৰে তৈয়াৰ কৰা ক্ষীৰকণ বনোৱা চাই লওঁ। আপোনালোকে চব মই বনাম। মই গা ধুই আহিলোগৈ, তেতিয়ালৈকে মায়ে ইহঁতক এয়া পানী আৰু হালধি দিছে, ছোৱালীয়ে খাব এতিয়া, খোৱা অকণ অকণ খাব, গোটেইকণ খাই দিয়া। হ'লনে? ধুনীয়া ছোৱালী। আজি আপোনালোকক দেখাম পনীৰৰ ক্ষীৰ। আপোনালোকে পনীৰৰ ক্ষীৰ খাই পাইছেনে মোক জনাব দেই। এয়া পনীৰ, ইয়াতে 1 কেজি আছে আৰু এইখন চেনি। চেনি আপোনালোকে আপোনালোকৰ অনুপাতে ল'ব পাৰে, আমাৰ ঘৰত চব মিঠা খোৱা কম, গতিকে চেনি কমাই লৈছোঁ। এইকেইটা তেজপাত আৰু 100 গ্ৰাম বাটাৰ লৈছোঁ, ইয়াতে অকণমান এয়া ইলাচি পিচি লৈছোঁ আৰু এইখিনি ঘিউ ঘিউ ইয়াৰ পৰা এইখিনি জোখত দি ঘিউ কিমানকণ লাগে দি চাম আৰু তাৰপাছত ভাজিম। এইখিনি এই পনীৰখিনি প্ৰথমতে ঘিউত ভাজি ল'ম। আৰু ইফালে মোৰ কেৰাহী বহাই থৈছোঁ আৰু গাখীৰ এইফালে এইটোত এইখিনি আৰু এয়া গাখীৰ 2 লিটাৰ। এয়া মোৰ কেৰাহী গৰম হোৱাত ঘিউ দি দিছোঁ, গেছৰ ফ্লেম কিন্তু কম কৰি ৰাখিছোঁ,
এতিয়া জুইটো বেছি কৰি দি এখিনি অলপ ৰঙচুৱা কৰি ভাজি লম। এইকণ পনীৰৰ খীৰ বনাওঁতে অলপ সময় ল'ব। মই এইখিনি পনীৰখিনি ভাঙি গুড়ি কৰি লৈছিলোঁ, তথাপি চাওক আৰু অকণমান চেপিবও চেষ্টা কৰিছিলোঁ পানী চানি থাকে বুলি, কিন্তু এয়া চাওক হেৰি দি দিওঁতে ঘিউত দি দিওঁতে কিমান পানী ওলাইছে, অলপ সময় ল'ব। কিন্তু এইখিনি মোৰ প্ৰায় হৈ গৈছেগৈ পনীৰখিনি ভজা। ইয়াত এতিয়া গৰম কৰি থোৱা গাখীৰখিনি দিম। এয়া গাখীৰখিনি ঢালি দিছোঁ। এক কেজি পনীৰত 2 লিটাৰ গাখীৰ একদম ধুনীয়াকৈ হৈ যায়। আৰু এতিয়া ইয়াত দিম অলপ সময় উতলিব ন। এইখিনিত এতিয়া আৰু অলপ সময় ল'ব, এনেকৈ অলপ অলপ দেৰি উতলিব, তাৰপাছত আকৌ দেখাই আছোঁ আপোনালোকক। এতিয়া এইখিনি ধুনীয়াকৈ উতলিছে, ইয়াতে এতিয়া দিম চেনি। এয়া চেনি ঢালি দিছোঁ আৰু এতিয়া দিম খিচমিচ। খিচমিচ নিদিওঁ বুলি ভাবিছিলোঁ কিন্তু ছোৱালী আহি আৰু নাই, লৈ আহিছে বাতি এটাত, এইখিনি দিবই লাগিব। হা দিম ৰ'বা, তুমি কেনেবাকৈ পুৰিব, মই দিম ৰ'বা। তাইহে দিব বোলে, দিয়া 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 দিয়া, বাতিটো পেলাই নিদিবা আকৌ। অঁ ঠিক আছে, এইখিনি দিয়াৰ পাছত এতিয়া অকণমান লৰাই দিছোঁ আৰু উতলিব লাগিব, অলপ বেছি সময় লাগে কিন্তু খাবলৈ বৰ টেষ্টি হ'ব। অসমীয়াত কথা এষাৰ আছে নহয়, ধৈৰ্যৰ ফল মিঠা বুলি। এয়া এইটো খীৰত সেইটোৱে কথা আৰু, ধৈৰ্য ধৰিব লাগিব। এতিয়া এয়া তেজপাত দিছোঁ, এতিয়া এয়া বাটাৰখিনি দি দিছোঁ। এইখিনি এতিয়া মাজে সময়ে এনেকৈ লৰাই থাকিম। এতিয়া এইকণ ইলাচি দি দিছোঁ, কাৰণ হ'বলৈ হৈছে আৰু, বেছি সময় নালাগে। বেছি সময় মানে তথাপিও 10 মিনিটমান লাগিব এতিয়াও। এতিয়া মোৰ পনীৰৰ খীৰ প্ৰায় ৰেডি হৈ গৈছে। এইটো এতিয়া আপোনালোকক দেখাম একেবাৰে নমাই লৈ। এয়া চাওক মোৰ পনীৰৰ খীৰ হৈ গ'ল। এতিয়া এইখিনি খাম, ভগাম, বহুতক দিব লাগিব। মোক মানে কি আৰু, যাৰ পৰা গাখীৰ আনিছোঁ তেওঁ কৈছে আৰু খাই পোৱা নাই কাৰণে অকণমান খোৱাবলৈ, আৰু ওচৰতে পেহী এজনী আছে তেওঁকো দিব লাগিব, আৰু মোৰ ছোৱালীৰ এজনী বান্ধৱী আছে নি তাইকো খুৱাব লাগিব। গতিকে এইখিনি আৰু ইয়াৰে আধা মোৰ ভণ্টিলৈও যাব। গতিকে এইখিনি এতিয়া আমি অকণ অকণকৈ 15টামান মানুহে খাম চাগে। বাৰু আমি এইটো খাওঁ, আৰু আপোনালোকে যদি এইটো বনাই খাবলৈ বিচাৰে বনাই খাব। ইয়াতে মই মানুহ বেছি কাৰণে গাখীৰ 2 লিটাৰ লৈছোঁ বা পনীৰ 1 কেজি লৈছোঁ, যিকোনো বস্তুটো বেছি বেছিকৈ লৈছোঁ। আপোনালোকে কম মানুহৰ ভিতৰতো বনাই খাব পাৰে বস্তুৰ পৰিমাণটো কম কৰি লৈ। গতিকে বনাই খাব বুলি আশা কৰিলোঁ, আৰু মোক কমেণ্টত জনাব দেই মোৰ খীৰখিনি দেখিবলৈ কেনেকুৱা হৈছে। আৰু যদি আপোনালোকে কেতিয়াবা বনাই খায় তেনে খাই লৈও মোক এটা কমেণ্ট কৰিব যে বস্তুটো ভাল বনিল নে বেয়া বনিল। বেয়া বনাৰ প্ৰশ্নই নাহে, ভালেই বনিব বাৰু, তথাপিও আপোনালোকে এটা কমেণ্ট কৰি ক'ব। এতিয়া মই ওলালোঁ ৰিজাল্টৰ খবৰ ল'বলৈ, আহক আপোনালোককো দেখাম। মই যে কৈছিলোঁ আপোনালোকক, আমাৰ ঘৰৰ ওচৰৰে 1st ডিভিজন পাইছে এইজনী ছোৱালী, আৰু এইজনী আইতা আমাৰ গাঁৱৰে খবৰ ল'ব আহিছে, আৰু এইজনী বোলে তাইৰ আইতাক ৰাতিপুৱা 7 বজাতে আহি ইয়াত উপস্থিত হৈ আছে। অ' কালি অহা, মই গমেই নাপাওঁ চাওক, মোৰ মায়ে কৈছিলে বোলে আইতাক 7টা বজাতে আহিছে, এইকাৰণে
মই ভাবিলো আৰু 7টা বজাত আহিছে বুলি আৰু এইটো দেউতা এইজনী মা জানো আৰু কি হয় এয়া এইজনী আইডা মোৰ ল'ৰাৰ গুণ গাইছে নাজানো কিন্তু ল'ৰা কি হয় দেই ই বৰ দুষ্ট মোৰ এইটো দেই এইটো হ'ল আটে গুচি গ'লি তাৰপৰা বাহিৰে বাহিৰে ওলাই মামাহঁতৰ ঘৰলৈ বুলি আহিলোঁ আহি থাকোঁতে এই জেগাখিনি বৰ ভাল লাগিছে ভাবিলোঁ আপোনালোককো অকণমান দেখাওঁ এইখনতে এতিয়া এখন স্কুল পাম স্কুল এইখন দেখিছে ন সংগ্ৰস্মৃতি স্কুল তাৰ কাণতে কেঞ্চাৰ হস্পিটেল হ'ব গৈ আছে এইখনতে আৰু এইফালে এখন আছে চন্দ্ৰনাথ শৰ্মা উচ্চতৰ মাধ্যমিক বিদ্যালয় এইফালে এখন আশ্ৰম আছে আৰু ইয়াতে দেখিছে ন এইখন এয়া দেখিছে ন সৰু সৰু ঘৰবোৰ ইয়াতে এখন বজাৰ লাগিছিলে শনিবাৰে হৈছিলে লকডাউনৰ সময়ত এইখনো বন্ধ হৈ থাকিলে আৰু এতিয়া পাম আমি তেজপুৰ মেডিকেল কলেজ এইখনে দেখিবলৈ বৰ ধুনীয়া হ'ল জেগাখিনি নতুন গছবোৰ পুৰণা গছবোৰ মিলি একদম ধুনীয়া সৌন্দৰ্য কৰিছে এইখন এখন গেট মেডিকেল কলেজলৈ যোৱা আৰু এইবোৰ দেখিছে ন গছবোৰেদি ধুনীয়া লাগিছে এইখন হোৱাৰ পৰা বহুতখিনি ভালো হৈছে অৱশ্যে ল'ৰা ছোৱালীখিনি নিজৰ নিজৰ কিছুমান কাম পাইছে কৰিবলৈ সৰু সুৰাই হওক কাম কৰিছে বা বহু সংখ্যকেতো এম্বুলেঞ্চ লৈছে এইটোতো আৰু ভাল ইয়াতে কিছুমানে চাকৰিও পাইছে এইবোৰ দেখিছে ন স্থানীয় ল'ৰাৰ এইবোৰ এম্বুলেঞ্চ আৰু এইখন মেইন গেট য'ত মেডিকেল কলেজলৈ সোমাই যিফালে এইবোৰ দেখিছে ন এইবোৰ ইয়াতে অটো থাকে আৰু এতিয়া পাম আৰু এখন গেট পাম সেইফালে এইখন আগতে খোলা ৰাখিছিলে তেওঁলোকৰ ব্যক্তিগত কিবা অসুবিধা হোৱাৰ কাৰণে আকৌ বন্ধ কৰি ৰাখিছে এইখন চাবলৈ এইখন আজিকালি বন্ধ কৰিলে আগতে খোলাই দিছিলে কিন্তু এতিয়া কিন্তু মাস্ক এৰা মাস্ক উঠালব নোৱাৰা কৰি দিছে মামাহঁতৰ ঘৰ পালোঁ তাই কিন্তু মই যে কৈছিলোঁ নিশা তাইৰ ঘৰত আছোঁ তাই ক'ত আছে জানো ওলাই অহা নাই ময়ো অৱশ্যে পাইছোঁহে দেখাম ৰ'ব এইটো দেখিছে খুৰা কালিয়ে আহিছে গুৱাহাটীত থাকে তেওঁ কালিয়ে আহিছে আৰু ইয়াতে লগ পালোঁ বহুত দিনৰ পুৰণা মোৰ চিনাকি লাগিছে নহয় চিনাকিয়ে হয় কিন্তু বহুত দিনৰ পিছত লগ পাইছোঁ আৰু এইজনৰ লগত আহিলোঁ ৰ'ব এতিয়া দেখাওঁ আপোনালোকক নিহাক এইজনী নিহা মই যে কৈছিলোঁ আপোনালোকক এইজনী দেখিছে ন তাই যিমান ধুনীয়া ৰিজাল্টো কৰিছে হাই কৰ হেল্ল' আৰু এইজনী কণমানিজনীয়ে চাই আছে দেই এইবাৰ আহি পাই গলো টিনাৰ ঘৰ একদম দেউতাক এয়া ব্যস্ত ফোনত কথা পাতিছে ছোৱালীয়ে যে একদম ভাল ৰিজাল্ট কৰিছে সেইকাৰণে আৰু এয়া মাক এইজনী আইতাক চব আইতাক বিলাক আৰু আগতীয়াকৈ ৰেডি আহি এইজনী টিনাজনী এইজনী একদম চাওক খবৰ ল'বলৈ অহা মানুহ আৰু আহি আছে গৈ ভালেনে ছোৱালী নাতি ৰিজাল্টৰ কাৰণে আহিছে ন ঠিকে আছে আৰু এইজনী দুষ্টজনী এই দুগৰাকী কালিৰ পৰা আছেহি ৰিজাল্ট দিবৰ কাৰণে মই এতিয়া নিহা আৰু টিনাৰ তাৰ পৰা ওলালোঁ সিহঁত দুজনীৰ ৰিজাল্ট দুটা মোৰ খুব ভাল লাগিছে আৰু সকলোৰে ভাল লাগিছে তথাপিও সিহঁত দুজনীৰ ৰিজাল্ট দুটা মোৰ খুবেই ভাল লাগিছে 5টাত আৰু 6টাত লেটাৰ পঢ়া ইমান সহজ নহয় তথাপিও সিহঁত দুজনীয়ে পাইছে খুব ভাল লাগিছে দুইজনীলৈ মোৰ অশেষ শুভকামনা থাকিল মৰম থাকিল আৰু আগবাঢ়ি যাওক সিহঁত এতিয়া মই চিধাই যাম একদম মোৰ ভতিজীজনীৰ খবৰ ল'ম আৰু ওচৰতে আৰু এজনী ছোৱালী মানে আমাৰ খুব আত্মীয় হয় দিছিলে পৰীক্ষা দিছিলে তাইও ছেকেণ্ড ডিভিজন পাইছে মই তাইৰো খবৰটো ল'ম আৰু তাৰপিছত আহি ঘৰত আপোনালোকক একেবাৰে লগ পাম আৰু মোৰ এটা ভাল খবৰ আছে সেইটোও আপোনালোকক দিম বাৰু আপোনালোকক যে মই এইখিনি দেখালোঁ ন বেঙেনা ফুল এইখিনিনো আপোনালোকৰ কেনেকুৱা লাগিছে ক'বচোন দেই এইখিনিও মোৰ এজনী
খুব আত্মীয় বৌৰ ঘৰৰ হয় এই এই ভিডিঅ' ক্লিপটো বৌয়ে মোলৈ পঠাইছিলে, মই খুজিছিলোঁ বৰ ভাল লগা কাৰণে ভিডিঅ' কলিং কৰি চাইছিলোঁ আৰু তেতিয়া খুব ভাল লাগিছিলে। বৌক মই কৈছিলোঁ বৌ আপুনি মোক এইখিনি দিবচোন, আৰু বৌয়ে মোক এইটো ভিডিঅ' ক্লিপ পঠালে। প্লিজ এইটো কেনেকুৱা লাগিছে আপোনালোকে ক'বই মোক দেই, এইটোতো ক'বই। মই যে আপোনালোকক কৈছিলোঁ ভতিজীজনী এইজনী ৰিমজিম তাই ছেকেণ্ড ডিভিজন পাইছে, আজি আৰু সৰুৰ পৰা গৈ গৈ ডাঙৰ হ'ল, আলহীও আহি আছে যথেষ্ট, বেছি সময় মই নাথাকোঁ কাৰণ ইটো সিটোকে বহুত আলহী আহি আছে। এয়া মাক, মাকৰ গাত তত নাই, আলহী আহিছে চাহ দিছে। ৰ'ব মই আপোনালোকক বাঘটো দেখাই আছোঁ, কিয় দেখাইছোঁ ক'ম বাৰু। আহিলোঁ মই এতিয়া ৰিজাল্ট লৈ, সকলোৰে ৰিজাল্ট লৈ আহিলোঁ, খুব ভাল লাগিল। খুব বেছি এটা কথা মানে অনুভৱ কৰিলোঁ, আইতাকবোৰ নাতিলৈ বৰ একদম মানে হাবিয়াস তেওঁলোকৰ ৰিজাল্টলৈ। আগৰ দিনাই আহি আহি ঘৰত মজুত আছে, আৰু এই যে তিনানিহাৰ ঘৰত গ'লোঁ ন, সিহঁতৰ খুৰা খুৰীয়েক গুৱাহাটীত থাকে আৰু এজন আমাৰ তেজপুৰতে থাকে টাউনত। আগৰ দিনাই আহি একদম ঘৰত মজুত জানেনে, মানে ইমানখিনি মোকামিলা থকাটো মানুহৰ মাজত দৰকাৰী। আৰু খুব ভাল লাগিল এই পৰিৱেশটো দেখি, আৰু এতিয়া আপোনালোকক সকলোকে অকণমান অকণমান দেখালোঁ, আৰু দেখাব লাগিছিলে অৱশ্যে, কিন্তু তেওঁলোকৰ ঘৰত যথেষ্ট আলহী আৰু ভালো লগা নাই, ইটোৰ পিছত সিটো, সিটোৰ সিজনৰ পিছত সিজন আহি আছে, গতিকে ইমান সময় ল'বলৈও ভাল নালাগিল। মোৰো বহুকেইঘৰলৈ যাব লগা আছিলে, কোনোবা কোনোবা আপোনালোকক দেখাবই নোৱাৰিলোঁ, বেয়া নাপাব দেই। আৰু এতিয়া মই আহোঁ মোৰ ভাল খবৰটোলৈ। এই যে বাঘটো দেখিছে ন, যোৱাটো ভিডিঅ'ত আপোনালোকক দেখাইছিলোঁ মই, এই বাঘটো আঁকি ল'ৰাই ফাৰ্ষ্ট প্ৰাইজ, ল'ৰাই ফাৰ্ষ্ট প্ৰাইজ পাইছে আৰু আছিলে এইটো ষ্টেট লেভেলৰ, গতিকে মোৰ খুব ভাল লাগিছে। আপোনালোকৰ বাৰু সি ফাৰ্ষ্ট প্ৰাইজ পাইছে, আপোনালোকৰ ভাল লাগিছেনে মোক এটা কমেণ্ট কৰি জনাবচোন প্লিজ। বাৰু আজিলৈ এৰো, আৰু আজিৰ ভিডিঅ'টো বহুত দীঘলীয়া হ'ল, সকলোকে মোৰ ভিডিঅ'টো অকণমান সময় খৰচ কৰি চোৱাৰ বাবে ধন্যবাদ। আজিলৈ এৰিছোঁ, আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে, বাই বাই।